ময়ো আজি প্ৰতিকূল বতৰ নেওচি ৰাইজ ওলাই আহিছে ৰাইজলৈ মই অশেষ ধন্যবাদ ভোট কাক দিব ৰাইজৰ নিজা সিদ্ধান্ত কিন্তু এটলিষ্ট ৰাইজে নিজৰ অধিকাৰটো সাব্যস্ত কৰিছে আৰু ভোটাধিকাৰ আমাৰ সংবিধানে দিয়া ইমান সৰ্বোচ্চ এইটো অধিকাৰ ৰাইজে কেতিয়াবা কেতিয়াবা পাহৰি যায় যে এখন চৰকাৰ বনোৱাত এজন মানুহৰ কিমান ডাঙৰ ভূমিকা থাকে সেই ভূমিকাটোত মই কাকো কোৱা নাই যে ভোট কাক দিব ভোট নিজস্ব সিদ্ধান্তৰে দিব কিন্তু ৰাইজে যে ওলাই আহি যে ভোট দিছে এইটোৱে ভাল লাগিছে ইমান প্ৰতিকূল বতৰত মই মা কামাখ্যাক আজি প্ৰাৰ্থনা কৰিছোঁ ত' বতৰটো ভাল কৰি দিয়ক ৰাইজে আহি নিজে যি চিন্তা কৰিব সেনেকেই ভোট দিয়ক মই আশাবাদী কষ্ট কৰিছোঁ যে ৰাইজে হয়তো ফল পৰীক্ষা দিলেতো ফল ভাল হ'ব বুলিয়ে মানুহে চিন্তা কৰে ফল ভাল হ'ব বুলিয়েই মই ওলাই আহিছোঁ এইখিনিয়ে কথা দুমাহ ধৰি আপুনি যথেষ্ট প্ৰচাৰ অভিযান চলালে আৰু আজি আপোনাৰ দিনটোৰ কাৰ্যসূচী কেনেকুৱা হ'ব ক'ত ক'ত যাব আজি পৰীক্ষা দিছোঁ দহটা সমষ্টিত মই যাম প্ৰত্যেকটো সমষ্টিত মিনিমাম দুটাকৈ হ'লেও চেণ্টাৰ মই ভিজিট কৰিম একেবাৰে ৱেষ্ট গোৱালপাৰালৈকে যাম কাৰণ আমাৰ দলৰ যিসকল পুলিঙত বহি আছে বুথত বহি আছে তেওঁলোকে যথেষ্ট কষ্ট কৰিছে প্ৰতিটো সমষ্টিত মই ৰেচপেক্ট দিবৰ কাৰণে এটা সন্মান দিবৰ কাৰণে তেওঁলোকক প্ৰতিটো সমষ্টিত যাম কিন্তু প্ৰতিটো চেণ্টাৰত যোৱাটো সম্ভৱ নহয় প্ৰতিটো সমষ্টিতে মই আজি যাম সেইটোৱে কথা সাব্যস্ত কৰিলে কৰিলোঁ ভোটাধিকাৰ সাব্যস্ত কৰিলোঁ সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰক এইটো মানে খুব ইম্পৰ্টেণ্ট একচুৱেলি ভোটাধিকাৰ সাব্যস্ত কৰাটো আহক থেংক ইউ থেংক ইউ থেংক ইউ হয় ভোটাধিকাৰ সাব্যস্ত কৰাটো সকলোৰে অধিকাৰ ময়ো কৰিছোঁ যি হ'ব ভাল হ'ব বুলি ভাবিছোঁ মই সদায় পজিটিভ থাকোঁ আওতে ঘৰৰ পৰা পূজা কৰি ওলাই আহিছোঁ ঈশ্বৰক খাটিছোঁ মোৰ ভাল হ'ব ঈশ্বৰক খাটিছোঁ আৰু মানে কষ্ট কৰিছোঁ আৰু মই যদি জিকিও ৰাইজৰ হৈ বলিষ্ঠভাৱে ৰাজনৈতিকভাৱে মই সক্ৰিয় ভূমিকা পালন কৰিম বুলি ৰাইজৰ ওচৰত মই প্ৰতিশ্ৰুতিবদ্ধ আমি ৰাতিপুৱাৰ পৰা বহুকেইটা চেণ্টাৰ গ'লো সকলোতে মানুহ ওলাই আহিছে এই ক্ষেত্ৰত কি ক'ব নাই সেইটোৱে মোৰ মানে ভাল লাগিছে যে ৰাইজ এটলিষ্ট ওলাই আহিছে ৰাইজ ওলাই আহেটো এটা ভাল ফল শুভ শুভ লক্ষণ দেখা যাওক কি হ'ব ৰাইজে সিদ্ধান্ত ল'ব